ফ্ৰেণ্ডছ, আজি মই কচুলত আৰু মাছৰ মাথা বনাম। এই কচুলত বাচি আছে চব, কেনেকৈ বাচিব লাগে এইখিনি। এতিয়া মই প্ৰথমতে কেৰাহীত পানী দি কচুখিনি বইল কৰি ল'ম। দাইল কেইটামান দিলে ডাঠ হয়, দাইলখিনি তিয়াই থৈছিলোঁ, নিদিলেও হয়, পিছে দি দিছোঁ। দাইল ডাঠ হ'ব তেতিয়া, নহ'লে পাতল হ'ব নহয়। এতিয়া মই কচুখিনি দি দিলোঁ, এতিয়া ধুনীয়াকৈ বইল কৰি ল'ম। প্ৰথমে এইখিনি মোৰ কচু দাইল বইল হৈ গ'ল। এতিয়া মই ইয়াত তেল দিছোঁ, মাছৰ মাথা ফ্ৰাই কৰি ল'ম। এতিয়া মই মাছখিনি দিছোঁ, এতিয়া মাছৰ মাথাটো মিক্স ফ্ৰাই কৰি লৈছোঁ দেই। এতিয়া মই পিঁয়াজখিনি দি লৈছোঁ, পিঁয়াজখিনি ৰঙাকৈ ভাজি লোৱাৰ পিছত আদা নহৰু অকণমান ফেটালি লৈছোঁ। এতিয়া মই আদা নহৰু বটিলাহে দি দিছোঁ। মই ইয়াত ঢালি দিছোঁ কচু লতিখিনি, দাইল লতিখিনি। এতিয়া ধুনীয়াকৈ উতলি আছে, ইয়াত মই মাছৰ মাথাখিনি দি দিছোঁ। এইখিনি মোৰ কচু লতি, কচু লতি তৰকাৰী হৈ গ'ল। আপোনালোকৰ যদি চেনেলটো ভাল লাগে, লাইক, শ্বেয়াৰ, কমেণ্ট, ছাবস্ক্ৰাইব সব কৰি দিব। কমেণ্ট কৰি জনাবচোন কেনেকুৱা হৈছে আমাৰ কচু লতি তৰকাৰী। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিলোঁ। বাই বাই।